हेलो फ्रेंड्स आपनालोक सकलके स्वागतम जानालो मैं कुंतलाय आपनालोक लैलै एनिसु कंठशिल्पी दीप्लीना डेकार एटा चैलेंज भिडियो दीप्लीना डेकाय जुबिन दार गानर ऊपरत चैलेंज दिसे এই গানটো আপোনালোকে সকলোৱে নিশ্চয় শুনিছে এই গানটোক কেন্দ্ৰ কৰি দীপ্লীনা ডেকাই চেলেঞ্জ ৰাখিছে আহকচোন চাওঁ আমি তেখেতৰ চেলেঞ্জটো তেখেতৰ মুখেৰে জুবিনদা আৰু বন্ধন বেংকৰ মাজত হোৱা নতুনকে কোলাবৰেচন আৰু তেওঁলোকৰ এই এছ'চিয়েচনৰ যোগেদি জন্ম পোৱা এটি নতুন সৃষ্টিৰ নাম অসম আমাৰ মনে প্ৰাণে মোৰ গীতটি খুব ভাল লাগিছে আৰু আশা ৰাখিছো সকলোৱে ভাল পাইছে গতিকে এই ভিডিঅ'টো কৰিছো আপোনালোকক এটা সৰু চেলেঞ্জ দিবৰ কাৰণে আপোনালোকে যদি গীতটি ভাল পাইছে তেতিয়াহ'লে মোৰ নিচিনা অকণমান গানটো গাই পেলাই নিজৰ নিজৰ ছ'চিয়েল মিডিয়া প্লেটফৰ্মছত আপলোড কৰিব পাৰে চাওচোন কোনে কিমান চেলেঞ্জটো ভালকৈ একচেপ্ট কৰে ইতিমধ্যে বহুতে কৰিবলৈ আৰম্ভ কৰি দিছে ময়ো কৰি দিছোঁ চ' লেটছ গেট ষ্টাৰ্টেড টুগেডাৰ থেংক ইউ গতিকে ফ্ৰেণ্ডছ আপোনালোকে তেখেতৰ চেলেঞ্জটো গ্ৰহণ কৰক আৰু সকলোৱে নিজৰ নিজৰ ছ'চিয়েল মিডিয়া হেণ্ডেলছত গানটো গুণগুণাই আপলোড কৰক আজিৰ ভিডিঅ'টো ইমানেই আছিল পুনৰ লগ পাম আন এটা ভিডিঅ'ৰ সৈতে আজিলৈ বাই বাই